वाहिद हाउस ब्लगलै आपन सकलिके स्वागतम जानाइछो नतुन एटा भिडिअलै आहिछो आपनकर माजलै आशा करू आपनलै भाले आसे एखिनि नारिकल नारिकलखिनि किनु रुका नारिकल नहय एखिनि किना नारिकल हय मय एखिनि ठिकठाक करिलिछो पानी सेनी सब दि मेलि नारिकलर लारु बनाम आरु एया मैदा उलियाइ थैछो कि बनाम देखाम बारु घरत किबा किबि जा जोगार चलि आसे गतिके এটা বহুত ভাল খবৰ আছে গতিকে আপোনালোকেও গম পাবই যিহেতু আপোনালোকে মোৰ ঘৰৰ সদস্য নিচিনা হৈ গ'ল এতিয়া নজনালে কেনেকৈ হ'ব গতিকে জনাম আমাৰতো এতিয়া এওঁ অফিচৰ পৰা আহিছে ভাত খাব গতিকে তেওঁকো খুৱাই ভাত চাত দি মেলি লওঁ তাৰপৰা নাস্তা পাতি পূৰা লাগি যাওঁ আৰু আজি চিলাই জুইত মানে নাস্তা বনাব গতিকে এতিয়া যা যোগাৰ কৰি আছে জুই তাই কৈছে আহাচোন না জুইত বনাওঁ নাস্তা পাতি ঠাণ্ডা দিন যিহেতু জুই পোৱাও হ'ব কিন্তু আমাৰ কেৰাহীবোৰ জুই দিয়া নাই আজিলৈকে সেইকাৰণে তাই মাজি চিকচিকীয়া কৰি দিম বুলি কৈছে সেইকাৰণে মই দায়িত্ব তাইৰ হাতত দি বনাব লৈছোঁ দেখাইছোঁ যা যোগাৰ ইয়াত দেখিছেনে খৰি চৰি আনি ইয়াতে এতিয়া জ্বলাব আৰু ইটা চিটাও আনিছে ইয়াতে এতিয়া জ্বলাই আমি নাস্তা বনাম এইয়া চখ জুইত জ্বল বনোৱাৰ ঠাণ্ডা দিন যিহেতু আৰু এইফালে এয়া লাডু বনি আছে এয়া নগাঁৱলৈ নিবলৈ কাৰণে নাৰিকলখিনি আৰু ভাল লাগে এনেকৈ নাৰিকলৰ লাড়ু খাই মই খুবেই ভাল পাওঁ এফালে চাহো খাই আছিলোঁ আমি চাহ খায়ো হ'ল লাড়ুখিনি এয়া হ'বলৈ হৈছে আৰু বহুত এগাল নহয় তথাপিতো কেইটামান বনালোঁ আৰু তাৰপাছতে এয়া জুইত বনাম বুলি কৈছিলোঁ যে খুৰমা বনাই আছোঁ চেনিচিৰা কৰা মেলা সেইবোৰ মোৰ ভিডিঅ' কৰিবলৈকে নহ'লে যিহেতু বহু ৰাতি হৈ গ'লগৈ খুৰমা যিহেতু ভাজোঁতে বহুত কম জুইত বনাব মানে ভাজিব লাগে তেতিয়াহে ভিতৰটোলৈকে সিজে যিহেতু ডাঠকৈ বনোৱা হয় ন সেইকাৰণে আৰু খুৰমা ৰেচিপিটো মই আগতে দি থৈছোঁ যদি লাগে ক'ব মই নেক্সট বেলেগ এদিন বাৰু ৰেচিপি হিচাপে দিম মোৰ ৰেচিপি চেনেলটোত ৱাহিদ হাউছ কিটচেনত গতিকে এইখিনি ভাজি হৈছে কম কমকৈ ভাজিব লাগে যে সেইকাৰণে বহুত টাইম হয় গতিকে মই বনাব পাৰোঁ যদি দেখুৱাব পাৰোঁ যদি আপোনালোকক দেখুৱাম খুৰমাটো পিছত নহ'লে আগে ঘৰত গৈ দেখামগৈ এতিয়া মই ওলাই আছোঁ ক'ত যাবলৈ জানেনে নগাঁও যাবলৈ আৰু লগতে যাম এওঁলোকৰ অফিচলৈ মানে এওঁলোকৰ অফিচৰ পৰা বাহিৰে বাহিৰে আমি নগাঁও যামগৈ বাহঁত আমাৰ লগত যোৱা কথা আছিল সিহঁতে নাজানো কেলে কাৰণে কিহৰ কাৰণে কেলে যোৱাটো কেঞ্চেল হ'ল বা আৰু ভিন্তি ভিন্দহঁত গতিকে সিহঁতো নেযায় গতিকে আমি যাম ৰৌনক এইটো দেখুৱা তুমি কি পিন্ধিছা তাত ঠাণ্ডা লাগিব কিন্তু মই বেলেগ কাপোৰ উলিয়াই থৈছোঁ পিন্ধিবলৈ আৰু সি অফিচত আজি গান গাব গতিকে ওলাই মেলি লওঁ শাৰী এখন উলিয়াই থৈছোঁ মোৰ নহয় মা ভাগৰ শাৰী যদি মই আজিকালি প্ৰায় মা ভাগৰ শাৰীবোৰ পিন্ধোঁ আৰু এনেই এনেই আছে ন সেইকাৰণে পিন্ধোঁ গতিকে পিন্ধি মেলি ওলাই মেলি লওঁ তাৰপৰা একেবাৰে লগ পাই আছোঁ এতিয়া আমি ওলালোঁ মই এয়া এনেকৈ কাপোৰ এযোৰ পিন্ধি লৈছোঁ এইটো নগাঁৱলৈকে যাম এইটো ৰৌনক ডিঙিতে ওলাবা নে বিৰচি এডাল লগাই এতিয়া আকৌ কেলে গ'ল জানো ভিতৰলৈ আহি পালোহি অফিচ তাৰপাছতে বুট পিঠা চাহ এনেকে দিলে সেয়া খাই ললো খাই লোৱাৰ পাছতে এয়া সবৰ লগতে কথাও পাতি আছো এই মোৰ ভিডিঅ'ত প্ৰায় দেখেই চাগে তাৰপাছত এয়া অফিচৰ আহি আছে সকলোবোৰ আহি পোৱাহি নাই এতিয়াও কোনোবা কোনোবি আহিবলৈ বাকী আছে বাৰু অকণমান সৰুকৈ হ'লেও প্ৰগ্ৰামটো দেখুৱাম বাৰু আপোনালোকক ঢিমিক ঠামাককৈ নহ'লেও আমি বহুতো ৰঙীন কাৰ্যসূচী হাতত লৈ আজিৰ এই গণৰাজ্য দিৱস উদযাপন কৰিব ওলাইছোঁহি এই কাৰ্যসূচীত আপোনালোকক মই গণৰাজ্য দিৱসৰ ওপৰত দুআষাৰমান ক'ব বিচাৰিছোঁ আজিৰ দিনটো আমি গণতন্ত্ৰ দিৱস হিচাপে পালন কৰোঁ 26 জানুৱাৰী 1950 চনত আমাৰ ভাৰতৰ সংবিধানখন কাৰ্যকৰী হৈছিল এওঁলোকে যিখিনি প্ৰগ্ৰাম কৰিছে গোটেইখিনিতো দেখুৱাটো সম্ভৱ নহয় ইয়াত তথাপিতো যিমানকণ পাৰোঁ সৰু অকণমানকৈ হ'লেও আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিম পিছত খেল হৈছিলে বহুখিনি খেল হ'ল খেলৰো মই অকণমান ভিডিঅ' এটা কৰি থৈছোঁ বাৰু আপোনালোকক দেখুৱাবৰ কাৰণে আৰু গানখিনিতো গোটেইখিনি দেখুৱাব নোৱাৰোঁ কিছুমান গান কি হয় দেখুৱালে কপিৰাইট দেখায় সেইকাৰণে দেখুৱাব নোৱাৰোঁ এই অকণমানি নীলঞ্জনা প্ৰায় আমাৰ ঘৰলৈ যালেও প্ৰায় আপোনালোকক দেখুৱাওঁ তাইক মাক দেউতাকো কেতিয়াবা যায় যে আমাৰ ঘৰত তেতিয়াও দেখে আপোনালোকে ইমান ধুনীয়া নাচিছে নহয় ইমান মৰম লগাকৈ নাচিছে তাৰপাছতে আমাৰ ৰৌনকে গান গাব আৰু আমাৰ ৰৌনকেও কিন্তু বেয়া গান নাগায় ভালেই গান গায়
কাখতে মিউজিক বাছি আছে ন মিউজিক বাজি থকা কারণে সম্পূর্ণ গানটো আপোনালোকক মই শুনাব নোৱাৰিলো আৰু একেবাৰে দীঘলীয়াকৈ গানটো শুনালেও আপোনালোকে আমনি পাব কিমান একেখিনিকে শুনি থাকিব তথাপিতো মই অকণমানকৈ শুনালোঁ আৰু আপোনালোকক কেতিয়াবা ঘৰত গালে শুনাম বাৰু আৰু এয়া ছাৰৰ ভতিজা হয় মানে মই ছাৰ ডিঅ' ছাৰৰ যে দেখাওঁ যে তেখেতৰ ভতিজা হয় তাই বৰ ধুনীয়া নাচে আগৰবাৰো বৰ ধুনীয়া নাচিছিলে এইবাৰো বৰ ধুনীয়া নাচিছে তাইৰো গোটেইখিনি দেখাব নোৱাৰোঁ কাৰণে অকণমানকৈ দেখাই দিলোঁ আপোনালোকক আৰু এয়া ছাৰ আৰু ছাৰৰ ল'ৰা হয় আৰু দুয়োজনে একেলগে মানে গান গাইছিলে বিৰাট ভাল লাগিলে গোটেই গানটো শুনাব নাই পৰা অকণমানকৈ শুনালোঁ বাৰু আপোনালোকক তাৰপাছতে আছিলে চাহৰ ব্যৱস্থা চানা তাৰপাছতে ভুজিয়া জেলেপি এনেকৈ কিবাকিবি আছিলে আৰু চবেই এয়া বাহিৰতে বহিলোঁগৈ বাহিৰতে বহি চাহ আৰু এখেতৰ গানো আপোনালোকক শুনোৱাই নাছিলোঁ নহয় অকলেও গান গাইছিলে তেওঁ সেইকাৰণে এওঁ গানো অলপকৈ দেখাই দিলোঁ আৰু সকলোৰে গান গোৱা গাই মেলি হোৱাৰ পাছত খেল আৰম্ভ হ'ল আৰু ইয়াত দেখিছেনে সিটো চাইডে ৰৌনকহঁত আছে দেই সেইটো ছাইডত দেখিছেনে একেবাৰে পিছত ৰৌনক আছে কোন জিকে চাব ৰৌনকৰ বেলেগ ফূৰ্তি মানে ৰৌনকত জিকিলে দেখিছেনে ৰৌনক জিকিলে ইয়াৰ বেলেগ ফূৰ্তি লাগিছে মানে এইফালে দুজন মতা মানুহ হৈছে এইফালে মাইকী মানুহ অলপ হৈছে কিন্তু এইটো জিকা বুলিয়ে জিকালে নে কিয় নে নাজানো মাইকী মানুহ জিকিলে কিন্তু তাৰপাছত এইফালে অলপ মতা মানুহ হৈছে এইফালেও অলপ মতা মানুহ হৈছে সিটো ছাইডে জিকে এইবাৰো গেজু কৰিছে যেনে লাগিছে এইফালে এজনে এৰি দিছে সিটো ছাইড জিকিলে খেলবোৰ আচলতে খুব ভাল লাগে এইফালে মই আছোঁ দেখিছেনে মই থকা ছাইডটো কিন্তু জিকিলে দেই সিটো ছাইড হাৰিলে মানে মই জিকিলোঁ আৰু এয়া টেকেলি ভঙা খেল হৈ আছিলে আৰু বিৰাট ভাল লাগিছে ৰৌনকে ক'ৰবাত গৈছে টেকেলি ভাঙিবলৈ এইফালে এফালে সৰু সৰু ল'ৰা ছোৱালীবোৰ ইমান ভাল লাগে টেকেলি ভঙা চঙা এইবোৰ চাবলৈ ছাৰে গৈছিলে ভাঙিবলৈ মই ভিডিঅ' কৰিব নহ'লে ছাৰেও ভাঙিব নোৱাৰিলে বাৰু দেই আৰু এওঁ গৈছে দেখিছেনে এওঁ ঠিকেই গৈ আছিলে অকণমান লাইনটো কাট খাই ইটো ছাইডে গুচি গ'লগৈ সেইয়া ৰৌনকহঁতে এয়া মিউজিকেল চেয়াৰ খেলি আছে আমি এয়া ময়ো খেলিছিলোঁ নহয় হাৰিলোঁ টেকেলি ভঙা খেল নোৱাৰিলোঁ টেকেলি ভাঙিবলৈ তাৰপৰা আমি এয়া চব বহি আছোঁ চবেই খাই মেলিব আছে একেলগে চবেই খোৱা নাই তাৰপাছতে আমি গ'লোঁ খাবলৈ আৰু খোৱাটো ধেৰ কিবা কিবি আছিল পনীৰো আছিল মুৰ্গী আছিল বিলাহী টপ এখন আছিলে আৰু বিৰাট ৰুটি আছিলে আচলতে বিশেষকৈ আৰু আমি ৰুটি খাই ভালেই পাওঁ সেইকাৰণে ভাল লাগিলে খাই মেলি আমি ওলাই আহিলোঁ সকলোকে মাতবোল লগাই যিহেতু নগাঁও যাবলগীয়া আছে ন দেৰি হ'ব বিশালত সোমালোঁ বিশালত সোমালোঁ তাৰপৰা আমাৰ ঘৰৰ ওচৰ অকণমানি এটা আছে তালৈ গিফ্ট এটা কিনিলোঁ মানে এনেই কিবা অহা সময়তে কিবা এটা দিয়া হয় তাইক জন্ম সময় পিছৰ পৰা মানে ভাল কিবা গিফ্ট এটা দিয়া নাই সেইকাৰণে ভাল কিবা গিফ্ট এটা লৈ ল'লোঁ সি মানে এতিয়া খেলিব পৰা হৈছে ন সেইকাৰণে এতিয়া গৈ আমি এতিয়া ৰম বোলে নাই আৰু ন ৰাস্তা ডাইৰেক্ট নগাঁও যামগৈ আৰু এতিয়া ক'তো ৰ'বলৈ নাই লুকাইছে গাড়ীখনৰ তলত গতিকে বোকাঘাটতো চাগে আজি হোটেল চোটেল বনাই থাকিব ন ক'তো নৰ যিহেতু আমি এতিয়া খাই বৈ আহিছোঁ গৈ নগাঁৱত নামিমগৈ ভাল লাগিব দেখাই থাকিব ভিডিঅ'বোৰ
যিমানে কতো নৰ বুলি কওঁ নৰলে জানো ভাল লাগে। বগাঘাটত সোমাই পেলাই চানা খালোঁ, মানে কি ৰৈ নাথাকিলোঁ, হোটেললৈ নৰলোঁ আৰু চানা খালোঁ আৰু ৰৌনকে ইয়াত চিপছ টিপছ কিবা কিবি ল'লে। পিছত আহি আছোঁ, আহি ঘৰ ৰাস্তাতে আছোঁ, কাজিৰঙাতে আছোঁ, গতিকে ভিডিঅ'টো আজি ইমানতে সামৰিলোঁ। ঘৰ পোৱা ভিডিঅ'টো পাছত দেখাম বাৰু। ভিডিঅ'টো কেনেকুৱা লাগিলে জনাব, ভাল লাগিলে লাইক কৰিব, কমেণ্ট কৰিব, নতুন যদি কোনোবাই চাইছে তেনেহ'লে ছাবস্ক্ৰাইব কৰিব। নতুন আকৌ এটা ভিডিঅ' লৈ আহিম আপোনালোকৰ মাজলৈ। ধন্যবাদ।